গড়চুকৰ মই উপস্থিত থকা এই স্থানতেই বুধবাৰে সংঘটিত হৈছিল ভয়ানক ভূমিস্খলনৰ ঘটনা, য'ত প্ৰাণ গৈছিল নাৰায়ণ সাহা নামৰ এজন লোকৰ। আৰু এই ভূমিস্খলনৰ পিছতে এতিয়া এই অঞ্চলটোত থকা প্ৰায়সমূহ পৰিয়ালকে আঁতৰি যাবলৈ নিৰ্দেশ দিছে প্ৰশাসনে। অৱশেষত গা লৰিল মহানগৰ জিলা প্ৰশাসনৰ। বুধবাৰৰ ভূমিস্খলনৰ ঘটনাৰ পাছতেই তৎপৰ প্ৰশাসন, দুৰ্যোগ প্ৰশমন বিভাগৰ বৰমূৰীয়াসকল। গড়চুকত সংঘটিত হোৱা ভূমিস্খলনৰ পিছত পাহাৰীয়া অঞ্চলটোৰ কাষৰ পৰা সকলো লোকক আঁতৰি যাবলৈ নিৰ্দেশ দিছে প্ৰশাসনে। ইতিমধ্যে ভূমিস্খলনত মৃত্যু হোৱা নাৰায়ণ সাহাৰ পৰিয়াল ঘৰ এৰি গুচি গৈছে গোৱালপাৰালৈ। দাঁতি কাষৰীয়া পৰিয়ালসমূহেও যোজা চলাইছে এই স্থানৰ পৰা আঁতৰি যাবলৈ। কিন্তু দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত কিয় এনে তৎপৰতা প্ৰশাসনৰ? এতিয়া তেওঁলোক গোৱালপাৰা গুচি গৈছে, তাতে আছে তেওঁলোক। গোৱালপাৰাৰে মেইন হয়। তা আমিও ইয়াৰ পৰা মানে বস্তু বাহিনী লৈ গৈ আছোঁ, বেলেগ জেগাত ৰুম লৈছোঁ। হয়, তাতে তেওঁলোকেতো যোৱাকালি আহিলে, আহি কিনে ক'লে ইয়াৰ পৰা জাগাখিনি খালী কৰি দিবলৈ, বাকী একো কোৱা নাই। ইফালে ঠিকাদাৰৰ নিম্নমানৰ কামৰ বাবে চানমাৰীৰ কৃষ্ণনগৰ অমিয়নগৰ সংযোগী পথত খহি পৰিছিল নৱনিৰ্মিত গাৰ্ডৱাল। পাহাৰীয়া পথৰ গাৰ্ডৱাল ব্লক ব্যৱহাৰ কৰি নিৰ্মাণ কাৰ্য সম্পন্ন কৰাৰ বাবে এজাক বৰষুণতে এইদৰে খহি গৈছিল গাৰ্ডৱালখন। স্থানীয় ৰাইজে নিম্নমানৰ কামৰ অভিযোগ উত্থাপন কৰাৰ পাছতো গুৰুত্বই নিদিলে ঠিকাদাৰে। খুব বেছি 7 মাহমান হৈছে হৈ যোৱা, আৰু কামটো আপোনালোকে দেখিবই, ইমানেই বেয়া কনষ্ট্ৰাকশ্যন কৰিছে। ইয়াতে আমাৰ মানে মোৰ শহুৰহঁতটো প্ৰায় 50 বছৰৰ পৰা আছে, এনেকুৱাটো কেতিয়াও ঘটনাই হোৱা নাই। এতিয়া এই ৱালখন দিয়াৰ লগে লগে আজি এইটো ডাঙৰ এটা হেৰি হৈ গ'ল। আমাৰ য'ত নেকি আমাৰ গ্ৰাউণ্ড ফ্ল'ৰটো গোটেই তলত ডেমেজো হৈছে বহুতখিনি। কনষ্ট্ৰাকশ্যনটো সিমান ঠিক হোৱা নাই মেইন কথা। আৰু পাহাৰুৱা ৰাস্তা ব্লকৰ আচলতে নহয়েই, ইয়াতে ঢালাই হ'ব লাগে। কিন্তু এতিয়া ব্লক দি দিছে, আমিতো আৰু কৰিব পৰা একো নাই। আমি যিখিনি পাইছোঁ সেইখিনিয়ে বহুত বুলি ভাবি লৈছোঁ আমি, কাৰণ বহুত দিনৰ পৰা আমি ইয়াতে এই ৰাস্তাৰ কাৰণে খাটি আছোঁ, কিন্তু হোৱা নাছিল। ইফালে নেৰানেপেৰা বৰষুণৰ ফলত কামাখ্যা পাহাৰতো ভয়ংকৰ ভূমিস্খলন। কামাখ্যা পাহাৰত থকা আৰক্ষী চকীৰ নিচেই সমীপতে নিৰ্মাণ কৰি থকা হৈছিল এটা জিৰণি চৰাৰ। কিন্তু কোনো ধৰণৰ গাৰ্ডৱালৰ ব্যৱস্থা নকৰাৰ ফলতেই খহি পৰিল জিৰণি চৰাৰ এটা অংশ। ফলত কামাখ্যা মন্দিৰলৈ যোৱা পথ ওৱান ৱে কৰি অব্যাহত ৰখা হৈছে যাতায়াত ব্যৱস্থা। আনহাতে বিগত 4-5 দিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত অৰুণাচলৰ কেইবা ঠাইতো ভয়াৱহ ভূমিস্খলন। ভূমিস্খলনৰ ফলত বন্ধ হৈ পৰিছে ৰূপা জয়গাঁও পথ। ওদালগুৰিৰ ভৈৰৱকুণ্ডৰ পৰা খালাকাটাং যোৱা পথত ভূমিস্খলনৰ বাবে পাহাৰীয়া পথটোত আবদ্ধ হৈ আছে শতাধিক যান বাহন। অৰুণাচল প্ৰশাসনে যোগাযোগ ব্যৱস্থা সুচল কৰাৰ অহৰহ প্ৰচেষ্টা অব্যাহত ৰাখিছে। लैंडस्लाइड ये जो अरुणाचल प्रदेश में जब लोग एंट्री करते हैं, जहाँ पे चेक पोस्ट है उसके 2-3 किलोमीटर बाद हुआ है ये रास्ता। हम लोगों को जाना है एक्चुअली इधर रूपा तवांग की तरफ, जो मेन ये रास्ता है इस रास्ते पे ही हुआ है। रूपा की तरफ जा नहीं पाए थे क्योंकि वहाँ पे बहुत ही ज़्यादा लैंडस्लाइड और रोड बिल्कुल ख़राब हो गया था लैंडस्लाइड की वजह से। फिर हम लोग कल वापस आ गए, आज फिर जा रहे हैं, अभी देखते हैं रास्ते में क्या क्या मिलता है। ब्यूरो रिपोर्ट, न्यूज़ लाइव।